হৈছে জিতুল ফুকন প্ৰেসিডেন্ট ধনশিৰি ডিষ্ট্ৰিক্ট ফিজিকেল কালচাৰ এছ'চিয়েচন আমি ধনশিৰি জিলা 25তম ধনশিৰি জিলা লৌহ ক্ৰীড়া প্ৰতিযোগিতা এদিনীয়াকৈ বৰপথাৰ বাৰোৱাৰী পূজা মণ্ডপত অনুষ্ঠিত কৰিছোঁ আৰু এই প্ৰতিযোগিতাত আমি পাৱাৰ লিফটিং ৱেইট লিফটিং বডি বিল্ডিং আৰু মেইন মডেল ফিজিক্স চাৰিটা ইভেণ্ট অনুষ্ঠিত কৰা হৈছে আৰু ধনশিৰি জিলা হৰিকলা সন্থাৰ তথা ৰাজ্যিক পৰ্যায়ৰ যিসকল আমাৰ কাৰিকৰী বিষয়া আছে ৰেফাৰিছ আছে ৰেফাৰিছসকলৰ পৰিচালনাত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈ আছে আমি ধনশিৰি ক্ৰীড়া জিলা এই ক্ৰীড়া জিলাৰ আমাৰ ধনশিৰি হৰিকলা সন্থাৰ পঞ্জীয়নভুক্ত যিসমূহ জিম আছে সেই জিমসমূহৰ পৰা সকলো জিমে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু প্ৰায় পুৰুষ আৰু মহিলাৰ উভয় শাখাৰে প্ৰায় এই 90গৰাকী প্ৰতিযোগীয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু এই প্ৰতিযোগিতাৰ পৰা আমি অহা 26 ডিচেম্বৰৰ পৰা হাফলঙত অনুষ্ঠিত হ'ব লগা সদৌ অসম আন্তঃজিলা ভাৰোত্তোলন প্ৰতিযোগিতাৰ বাবে দল নিৰ্বাচন কৰা হ'ব তথা শোণিতপুৰ জিলাৰ ৰঙাকপাৰাত অনুষ্ঠিত হ'ব লগা সদৌ অসম শক্তি উত্তোলন প্ৰতিযোগিতাৰ বাবে দল নিৰ্বাচন কৰা হ'ব তথা নগাঁৱত জানুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব লগা বডি বিল্ডিং প্ৰতিযোগিতাৰ বাবে দল এই প্ৰতিযোগিতাৰ পৰাই বাছনি কৰা হ'ব আমি প্ৰতিযোগীসকলৰ অংশগ্ৰহণ আৰু কাৰিকৰী বিষয়াসকলৰ সহযোগিতাৰ জৰিয়তে এই প্ৰতিযোগিতা অনুষ্ঠিত কৰি আছোঁ আৰু বৰ্তমান কভিড প্ৰটকলৰ কভিড-19ৰ যি মানৱ জাতিৰ ওপৰত আঘাত সেই আঘাতৰ আমি উপশমৰ সম্পূৰ্ণ হোৱা নাই যদিও আছে বিষত থকাৰ বাবে আমি প্ৰতিযোগিতাখন কিছু এদিনীয়াকৈ অনুষ্ঠিত কৰিব লগা হ'ল আৰু ইয়াৰ বাবে আমি এই প্ৰতিযোগিতা অংশগ্ৰহণ কৰাৰ ক্ষেত্ৰত সকলো ৰাইজে যিধৰণে সহায় সহযোগিতা আগবঢ়াইছে তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ আৰু আমি সংবাদ মাধ্যমৰ প্ৰতি আমাৰ তৰফৰ পৰা জিলা সংস্থাৰ তৰফৰ পৰা তথা এই প্ৰতিযোগিতাৰ আয়োজক বৰপথাৰ স্বামী জিমৰ তৰফৰ পৰা আন্তৰিক ইয়াত কিমান আছে প্ৰতিযোগী এতিয়া কিমান জইন কৰিছে অঁ 88 প্ৰতিযোগী বিভিন্ন শাখাত বিভিন্ন শাখাত